স্টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। কেতিয়া হ'ব শিথিল ৰাজ্যৰ এই সতৰ্কতামূলক ব্যৱস্থা? 16 আগষ্টৰ পৰা শিথিল হৈ পৰিব বুলি ইতিমধ্যে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছে। ভেকচিন সন্দৰ্ভত অথবা কোভিডৰ তৃতীয় ঢৌৰ সন্দৰ্ভত ইতিমধ্যেই ৰাজ্যৰ স্বাস্থ্য বিভাগ সাজু হৈ উঠাৰ বিষয়েও ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। কোভিডৰ তৃতীয় ঢৌক প্ৰত্যাহ্বান জনাবলৈ ৰাজ্যৰ স্বাস্থ্য বিভাগ সাজু হৈ আছে। কোভিডৰ তৃতীয় ঢৌৰ বাবে ইতিমধ্যে যি জাননী প্ৰেৰণ কৰিছিল, যি সতৰ্কতামূলক ব্যৱস্থাৰ কথা কোৱা হৈছিল, বিশ্ব স্বাস্থ্য সংস্থাই তৃতীয় ঢৌৰ কথা কৈ থকাৰ সময়তে এতিয়া সাজু হৈ উঠিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ। 16 আগষ্টৰ পৰা শিথিল কৰি দিয়া হ'ব সকলো ধৰণৰ কাৰ্ফিউ ব্যৱস্থা। এই মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। 12ৰ পৰা 18 বছৰৰ শিশুক ভেকচিন প্ৰদানৰ চিন্তা চৰ্চাও ৰাজ্য চৰকাৰে কৰিছে। সেই কথাও স্পষ্টকৈ সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আৰু অসমৰ সকলো মেডিকেল কলেজতেই নিৰ্মাণ হ'ব শিশুৰ বাবে বিশেষ ICU। ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে শিশুৰ বাবে বিশেষ ICU। প্ৰতিখন চিকিৎসালয়তে শিশুৰ বাবে অতিৰিক্ত বিছনা ইতিমধ্যে সংৰক্ষণ কৰা হৈছে। যিহেতু এই পৰ্যন্ত শিশুসকলক ভেকচিন দিয়া হোৱা নাই, কিন্তু পৰৱৰ্তী সময়ত 12ৰ পৰা 18 বছৰ বয়সৰ শিশুসকলৰ বাবে ভেকচিনৰ ব্যৱস্থা স্বাস্থ্য বিভাগে কৰিব। তাৰ বাবে ইতিমধ্যে চিন্তা চৰ্চা আৰম্ভ কৰিছে। আৰু 16 আগষ্টৰ পৰা ক্ৰমান্বয়ে শিথিল হ'ব কাৰ্ফিউ। 16 আগষ্টৰ পৰা ইণ্টাৰ ডিষ্ট্ৰিক্ট সেৱাসমূহ খুলি দিয়াৰ আশংকা প্ৰকাশ কৰা হৈছে। নতুন SOP আহি পৰাৰ পাছতেই সকলো কথা জল জল পটপট হৈ পৰিব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ইতিমধ্যে এই কথা ঘোষণা কৰা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীলৈ এখন বিশেষ পত্ৰ প্ৰতিলিপি প্ৰেৰণ কৰাৰ কথা উল্লেখ কৰিছে সংবাদ মাধ্যমৰ সন্মুখত, য'ত 16 আগষ্টৰ পৰা কিছু শিথিল হোৱাৰ কথা উল্লেখ কৰা হৈছে। আৰু ক্ৰমান্বয়ে এই শিথিলতা বাঢ়ি যাব, শিথিলতা কমোৱা নহয়। পৰৱৰ্তী সময়ত কাৰ্ফিউৰ দৰে ব্যৱস্থা অধিক হাৰত বৃদ্ধি কৰা নহয়, তাৰ পৰিৱৰ্তে কাৰ্ফিউ শিথিল কৰা হ'ব বুলি ইতিমধ্যেই মন্তব্য প্ৰকাশ কৰিছে। মন্তব্য আছে, টাইম এইটৰ দৰ্শকসকলক সেই মন্তব্য শুনাই লৈছোঁ। তৃতীয় ঢৌৰ কথা যিটো ইতিমধ্যে প্ৰচাৰ হৈ আছে, আমি ভাবিছোঁ এইটো নাহক, সেইটোৱে আশা কৰিছোঁ। কিন্তু আমি তাৰ সেই প্ৰত্যাহ্বানৰ মুখামুখি হ'বৰ কাৰণে ইতিমধ্যে প্ৰস্তুত হৈছোঁ। আমাৰ প্ৰত্যেকখন মেডিকেল কলেজত শিশুসকলৰ বাবে পেডিয়াট্ৰিক ICU ইতিমধ্যে নিৰ্মাণ হৈছে। কেইবাখনো জিলা হস্পিটেলতো নিৰ্মাণ হৈছে আৰু আটাইকেইখন ডিষ্ট্ৰিক্ট হস্পিটেলত ইয়াৰ নিৰ্মীয়মান অৱস্থাত আছে, অতি সোনকালে নিৰ্মাণ সম্পূৰ্ণ হ'ব। ইয়াৰ উপৰিও আমি তাৰ কাৰণে যিখিনি টেকনিচিয়ান লাগে, এই ICUৰ টেকনিচিয়ান অকণমান সুকীয়া, গতিকে সেইসকলকো আমি ইতিমধ্যে প্ৰশিক্ষণ দিছোঁ। আৰু অন্যান্য আমি শিশুৰ বাবে অতিৰিক্ত যথেষ্টখিনি বিছনা প্ৰতিখন চিকিৎসালয়তে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিছোঁ। এই ক্ষেত্ৰত আমি সম্পূৰ্ণ ৰাজ্য চৰকাৰ প্ৰস্তুত হৈ আছোঁ। নাই, শিশুসকলক ভেকচিন প্ৰদানৰ কথাটো যিটো হৈছে, সেইটোতো আমি এতিয়ালৈকে আমাৰ এই ক্ষেত্ৰত পৰিষ্কাৰ নিৰ্দেশনা হোৱা নাই, কিন্তু চলি আছে যে 12 বছৰৰ পৰা 18 বছৰৰ এই ব্যৱধানত হয়তো এই ভেকচিন হ'ব পাৰে। ইয়াৰ পিছত এতিয়া যিটো ট্ৰেণ্ড আমি দেখিছোঁ, আমাৰ স্বাস্থ্য বিভাগে সকলো তথ্য পাতি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ প্ৰেৰণ কৰিছোঁ। সিদ্ধান্ত মুখ্যমন্ত্ৰী ডাঙৰীয়া লব, কিন্তু এটা কথা, এতিয়া ক্ৰমান্বয়ে শিথিলতাসমূহ হ্ৰাস হৈ যাব, এইটোৱেই মূল কথা। আৰু হয়তো সম্পূৰ্ণ শিথিলতা নোহোৱা কৰিব পৰা নাযাব, কিন্তু ইয়াতকৈ হ্ৰাস হ'ব। এই গোটেই কথাটো হৈছে কি, গোটেই বিশ্বতে যথেষ্টখিনি গৱেষণা হৈ আছে। গৱেষণাৰ অন্তত কোনো ৰাষ্ট্ৰই, কোনো বৈজ্ঞানিকে তেনেধৰণৰ প্ৰতিষেধক উলিয়াইছে বুলি জানিছোঁ, কিন্তু ভাৰতবৰ্ষৰ চৰকাৰে আমাৰ ইয়াত এইটো কেনেকৈ গ্ৰহণ কৰিব, ইয়াক গ্ৰহণ কৰিলে কেনেকৈ ইয়াক দিয়াৰ ব্যৱস্থা হ'ব, সেইটো কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা
বৈজ্ঞানিক বিশেষজ্ঞ সকলো লগ লাগি বিশেষকৈ ইয়াৰ এটা সিদ্ধান্ত থাকিব। আৰু যিটো আমাৰ ICMR তাত যিটো সিদ্ধান্ত হ'ব সেইটো সিদ্ধান্ত